যোৱাকালি সন্ধিয়া এটা খবৰ পোৱা হৈছিলে, লংকা ষ্টেচনৰ সমীপত নকল সোণৰ বেহা চলি আছে। সেইমৰ্মে আমি এটা অভিযান চলালোঁ। অভিযানত টোটেল 19 পিচ আছিলে, 16 পিচ নহয়, 19 পিচ মানে মেটেলিক ছাবষ্টেঞ্চ, আৰু নকল সোণ হিচাপে তেওঁলোকে এইটো মানে কাৰোবাক গ্ৰাহকক প্ৰৰোচনা কৰিবৰ কাৰণে তেওঁলোকে প্ৰলেপ দিছে, কিছুমান সোণালী প্ৰলেপ দিছে, আৰু সেইমৰ্মে তেওঁলোকে হয়তো কাৰোবাক কোনোবা গ্ৰাহক পালে প্ৰবঞ্চনা কৰি, ঠগ প্ৰবঞ্চনা কৰি তেওঁলোকে অৰ্থ সংগ্ৰহ কৰে, আৰু সেইমতে গোটেইখিনি বস্তু চিজ কৰা, গোটেই 19 পিচে চিজ কৰা হ'ল। লগতে দুজন লোকক কৰায়ত্ত কৰা হৈছে আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, আৰু তেওঁলোকক আজি আদালতে প্ৰেৰণ কৰা হৈছে। এজনৰ নাম অৰুণ ভৌমিক আৰু আনজন হ'ল অৰ্জুন ভৌমিক, দুজনৰে পিতা সুনীল ভৌমিক, লংকাপট্টি, ৱাৰ্ড নম্বৰ 4। ভাই ককাই, বজাত আমি প্ৰথম পাইছোঁ, বজাত প্ৰথম পোৱা হৈছে, আগত তেনেকুৱা খবৰ পোৱা হোৱা নাছিলে, তাৰ কাৰণে তেনেকুৱা অভিযানো চলোৱা হোৱা নাছিলে, আৰু এইটো নিশ্চয় যদি আছে খবৰ পাম, অভিযান চলি থাকিব অভিযান কণ্টিনিউ হৈ থাকিব, তেওঁলোকৰ কাৰণেও অভিযান চলি আছে, যিখিনি পলাই গৈছে তেওঁলোকৰ কাৰণে অভিযান চলি আছে। হামকে থাকে নো কথা কিছু বোলা মাতে বুলি বনাৰ হ'ব যেন কাৰণে।